Gorakaptani Bibhagar Ayukta Hosip, Sri Rajesh Kempai Dangoria, Hosip Dibhojuti Sohoria Dangoria, Chief Engineer Rhodes Bibhuti Khoikya Dangoria, Chief Engineer EAP Kuhol Khoikya Dangoria, Additional Chief Engineer Mechanical Santono Bhattacharya Dangoria, Ajir Sabhat Amar Uposthit Ahomor Gorakaptani Bibhagar অতিরিক্ত মুখ্য অভিযন্তা কে আদি করি কার্যবাহী অভিযন্তা অধীক্ষক অভিযন্তা সকল আৰু সংবাদ মাধ্যমৰ মূল বন্ধু বান্ধৱী সকল গৰকাপ্তানী বিভাগৰ আন্তঃগাঁথনি উন্নয়নৰ কাৰণে চৰকাৰে নিৰন্তৰ প্ৰচেষ্টা কৰি আহিছে যাতে আমাৰ বিভাগটো শক্তিশালী হ'ব পাৰে আৰু এটা শক্তিশালী গৰকাপ্তানী বিভাগে ৰাইজক আৰু অধিক কুশলভাৱে ৰাইজে আস্থা আৰু বিশ্বাসত ল'ব পৰাকৈ আমি যাতে ৰাইজক সেৱা আগবঢ়াব পাৰোঁ মোৰ দায়িত্ব লোৱা গৰকাপ্তানী বিভাগত যিকেইটা দিন সময় হ'ল সেই সময়ছোৱাত বিভাগটোক শক্তিশালী কৰাৰ বাবে যিমানখিনি পাৰোঁ আমি চেষ্টা কৰিছিলোঁ আৰু বিভাগটোৰ দায়িত্ব লোৱাৰ লগে লগে আমাৰ সন্মুখত যিকেইটা সমস্যা আহি পৰিছিল তাক আমি নিৰাময়ৰ বাবে প্ৰচেষ্টাও চলাইছিলোঁ আমাৰ আটাইতকৈ যিটো ডাঙৰ সমস্যা গৰকাপ্তানী বিভাগৰ দায়িত্ব লোৱাৰ সময়ত মোৰ ওচৰত দাঙি ধৰা হৈছিল তাত কোৱা হৈছিল যে আমাৰ অভিযন্তাৰ অভাৱৰ কাৰণে আমি বিভাগটোৰ ৰাস্তা ঘাটৰ কাম কাজ যিধৰণে চোৱা চিতা কৰিব লাগে সেইধৰণে আমি কৰিব নোৱাৰোঁ আৰু বিভাগত থকা অভিযন্তাসকলৰ খালী পথসমূহ পূৰণৰ ব্যৱস্থা কৰিব লাগে খুব কম সময়ৰ ভিতৰতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাক গৰকাপ্তানী বিভাগত 3F-ত নিযুক্তিৰ অনুমতি দিয়ে আৰু খুব কম সময়ৰ ভিতৰতে আমি এছিষ্টেণ্ট ইঞ্জিনিয়াৰ 156 জন আৰু যোৱা সপ্তাহত জুনিয়ৰ ইঞ্জিনিয়াৰ হিচাপে আমি 307 গৰাকী বিষয়াক আমি নিযুক্তি দিব পাৰিছোঁ অতিৰিক্তভাৱে এই সময়ছোৱাৰ ভিতৰত আৰু 134 গৰাকী এছিষ্টেণ্ট ইঞ্জিনিয়াৰ আমি কণ্ট্ৰেকচুৱেল বেচিছত আমি নিযুক্তি দিছোঁ আজিৰ দিনটোত মই ভাবোঁ যে এছিষ্টেণ্ট ইঞ্জিনিয়াৰ আৰু JE লেভেলত এতিয়া আমাৰ ভেকেঞ্চি এক প্ৰকাৰ নাই আৰু বছৰত ওলোৱা ভেকেঞ্চিখিনিক বাদ দিলে বা প্ৰমোশ্যনেল ভেকেঞ্চিখিনিক বাদ দিলে এতিয়া আমাৰ ডিপাৰ্টমেণ্টটো এটা পূৰ্ণ অৱয়বৰ বা সকলো হিউমেন ৰিচোৰ্চ সকলোখিনি পূৰণ কৰি আমি কাম কাজত আগবাঢ়িব পৰা অৱস্থাত আমি অৱতীৰ্ণ হৈছোঁ অহা ছমাহৰ ভিতৰত আমি আশা কৰিম যে গৰকাপ্তানী বিভাগত যিমান 3rd grade আৰু 4th grade পোষ্ট খালী আছে তাকো আমি এটা যাক কয় এটা শ্বটত ডিপাৰ্টমেণ্টে ডিভিজনে নহয় আমি একেলগে নিযুক্তিৰ ব্যৱস্থা কৰি আমি গৰকাপ্তানী বিভাগৰ 3rd, 4th আৰু আন কাৰিকৰী যিবিলাক পোষ্ট আছে তাৰো আমি নিযুক্তিৰ অহা 3-4 মাহৰ ভিতৰত আমি ব্যৱস্থা কৰিম স্বচ্ছতাৰ ভিত্তিত তাক আমি সম্পাদন কৰিম তাৰপিছত আমাৰ ওচৰত সমস্যা আহিছিল যে আমি ৰাস্তা ঘাট চাবৰ কাৰণে আমাক মবিলিটি লাগে মবিলিটিৰ কাৰণে আমাক যান বাহনৰ সুবিধা লাগে মই যোগদান কৰাৰ আগতে আপোনালোকক 121খন নতুন গাড়ী আমাৰ আগৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্য ডাঙৰীয়াৰ সময়ছোৱাত আগবঢ়োৱা হৈছিল আমি হিচাপ কৰি পাইছিলোঁ যে আমাক আৰু 127খন গাড়ীৰ প্ৰয়োজনীয়তা আছে আজিৰ দিনটোত আমি আৰু 127খন গাড়ী ডিভিজনসমূহলৈকে বা চিফ ইঞ্জিনিয়াৰ এডিশ্যনেল চিফ ইঞ্জিনিয়াৰ সকলোৰ বাবে আমি আগবঢ়াইছোঁ আমাৰ বিভাগত যি
টকা পয়সা আহে তার ভিতর আমার কন্টিজেন্সি ফান্ড থাকে আর বাজেট বিলাকত শুদ্ধ করে রিফ্লেকশন হলে আমার যান বাহন চলাটো কোনো অসুবিধা নহয়। তার লগে লগে রাস্তা ঘাটর কোয়ালিটিক লৈ বহুতবোৰ প্রশ্নের সম্মুখীন হও। রাইজে বিভিন্ন সময়ত কয় যে শিলর ব্যবহার ভাল হওয়া নাই। বিশেষকৈ কিছুদিনৰ পৰা অসমৰ দুই এখন জিলাৰ পৰা মই নিৰন্তৰ অভিযোগ পাই আহিছো যে আমাৰ যিটো বৰ্তমান আমি ৰাস্তাত যেতিয়া পেভাৰ্ছ ব্লক ইউজ কৰিছো পেভাৰ্ছ ব্লকৰ কোৱালিটিটোক লৈ বহুতখিনি ৰাইজৰ পৰা হোৱাটছআপ মেছেজ আদি মই পাই আহিছো। মই ইঞ্জিনিয়াৰসকলক এটা কথা ক'ব খুজিছো যে অলপ গরম শেষ হওয়ার লগে লগে সেপ্টেম্বর মাহর 31 তারিখের পর ডিসেম্বর মই সাইকেল চলাই আপনার লগত প্রত্যেকটো রাস্তা মই এটা এটা সমষ্টিত চাব যাম, ঠিক আছে? আর যেটুয়ে ইচ্ছা মই সেইটুয়ে টেস্ট করিম। আজি বোলে লাহোয়ালত সাইকেল চলাম, কালি বোলে দুলিয়াজানত চলাম, কালি বোলে বকুত চলাম, কালি সমরিয়াত চলাম, ৰাতিপুৱা 8টাৰ পৰা গধূলি 6টালৈকে যিমান ৰাস্তা চাব পাৰোঁ মই চাইকেল চলাই চাম আপোনালোকৰ লগত। বাগানৰ ৰাস্তাটো মই প্ৰত্যেকটাই চাম। আৰু আপোনালোকে জানে যিহেতু মই 200-250 কিলোমিটাৰ খোজো কাঢ়ি দিছোঁ, গতিকে চাইকেল চলোৱাটো মোৰ বাবে বিশেষ টান নহ'ব। সেই আগে আগে আপোনালোকে পেভাৰ্ছ ব্লকবিলাক টেষ্ট কৰিব। যদি স্পেসিফিকেশন মতে পেভাৰ্ছ ব্লকবিলাক হোৱা নাই, এতিয়া কিন্তু গাড়ি পোৱাৰ পিছত, ইঞ্জিনিয়াৰ পোৱাৰ পিছত, জেই পোৱাৰ পিছত যদি খেলি মেলি পোৱা যায় সেইটো আমাৰ কাৰো কাৰণে সুখকৰ নহ'ব। মোৰ মনত মোৰ মনটো দুখ পাম যে ইমান ইঞ্জিনিয়াৰসকলক আমি সহায় কৰিছোঁ, বিশেষকৈ মেন পাৱাৰৰ যিটো সহায় জেইখিনিক যদি আপোনালোকে বহাই নাৰাখি ঘূৰাই থাকে। আৰু এই যে মোবাইল ভ্যান দুখন আমি আনিছো, লাগিলে আৰু 4খন আপোনালোকে লৈ লওক, পয়সার কোনো অসুবিধা নাই, আৰু 10খন লৈ লওক, বোলে স্যার আমার দুখন দি নহয় ডিভিজনে প্রতি এখন এখন লাগে, যোন ডিভিজনক মোবাইল ভ্যান লাগে সেইটো কক, আমি কৰি দিম। কিন্তু কোয়ালিটির লগত আমি কম্প্রোমাইজ করা ঠিক নহয়। এইটো কারণে নহয়, কারণ মই এস্টিমেট বিলাক চাইছো অলরেডি। আপোনালোকে এস্টিমেট বিলাকত ঠিক, মই এইটো নকওঁ যে বেয়া কৰি বনাইছে, অন্তত কঞ্জুচি কৰি আপোনালোকে এষ্টিমেটবিলাক নবনায়। জংগল নাথাকিলেও জংগল কাটিং দেখুওৱা যায়, নিয়ম আৰু এটা ফৰ্মেট আমি বনাই লৈছোঁ। আৰ্থ হওক, যিমান থাকক নাথাকক, এটা ফৰ্মেটত আমি বনাই লৈছোঁ। সেইটো কাৰণে কোনেও ক'ব নোৱাৰে যে অসম পি ডাব্লিউ ডিৰ এষ্টিমেট বেয়া। আমি মই কোনো দুৰ্নীতি কৰা বুলি কোৱা নাই, কিন্তু আমি যদি এডাল আমি ঘড়ীৰ কাটা লওঁ, ঘড়ীৰ কাটাটোৰ আমি কৃপণৰ ফালে এক্সট্ৰিমত নাই, আমি ফ্লেক্সিবিলিটিৰ এষ্টিমেট এক্সট্ৰিমত আছো, অৰ্থাৎ শিথিল কিন্তু দুৰ্নীতি নহয়। আমি যিমান পাৰোঁ শিথিলভাৱে এষ্টিমেট বনাইছোঁ, কিন্তু কঞ্জুচি কৰিব নোৱাৰা নাই। কঞ্জুচি কৰি বনালে কোৱালিটিৰ কথা আহিব, শিথিল কৰি বনালেতো কোৱালিটিৰ কথা নাহে। সেইকাৰণে কোৱালিটিক লৈ আপোনালোক খুব বেছি চিন্তা কৰক। আৰ্ট বাম য'ত থাকিব লাগে থাকিব লাগিব, আৰু আমি কোৱালিটিৰ ক্ষেত্ৰত বিশেষকৈ ক'ৰবাত হিউমেন এৰৰ থাকিব পাৰে, কিন্তু হিউমেন এৰৰটো ইণ্টেনশ্যনেল হ'ব নালাগে। বোলে মই সদায়তো কামটো চাই থাকিব নোৱাৰোঁ, কণ্ট্ৰেক্টৰে ইয়াত কিবা এটা কৰি থৈ গ'ল অলপ, ঠিক আছে, কিন্তু হিউমেন এৰৰ বাদ দি যে সেইফালে গ'লে মই কিবা এটা বেয়া বস্তু দেখিব পাৰিম কাৰণেই মই সেইফালে যোৱা নাই, সেই ব্যৱস্থাটোক আমি পরিহার করব লাগে। আমার ডিপার্টমেন্টত আজির দিনত ঠিকাদার সকলেরও কোনো কমপ্লেন থাকিব নালাগে, কারণ যোৱা বছর আমি প্রথমবার প্ল্যানত 1200 কোটি টাকা আমি মুকলি করে দিছো। তার আগত আজি ইমান দিন যিবিলাক ডিপার্টমেন্টৰ লগত জড়িত আছিলে, ম্যাক্সিমাম পি ডাব্লিউ ডি যদি এসওপি ডি টাকা রিলিজ হয়েছিল 250 কোটি টাকা, 300 কোটি টাকা, 250 কোটি টাকা, 300 কোটিৰ পৰা যোৱা বছৰ এসওপিডিত টকা ৰিলিজ আৰু টি গাৰ্ডেনখিনিক যদি আমি লগত লৈ লওঁ, আজি 1000 কোটি টকা যোৱা বছৰ আমি
বেছিকৈ পেমেন্ট কৰিছোঁ অলাগতিয়াল পেমেন্ট কৰা নাই কিন্তু য'ত 300 কোটি টকাৰ জেগাত 1300 কোটি টকালৈকে পেমেন্ট আমি পাছ কৰিছোঁ সকলো ইঞ্জিনিয়াৰ দেখিছে মইতো চিলিং দি থাকোঁ 10 লাখৰ ওপৰৰ প্ৰত্যেকখন চিলিং মোৰ তাত আহে মাৰ্চ মাহত ইলেকশ্যনে কৰিম নে চিলিং দিম তথাপিতো ৰাতি আপোনালোকে দেখিছে যে চিলিংবিলাক আপোনালোকৰ তাত কেইটাত গৈছে মোবাইলত কেইটাত বাজিছে আৰু এটা বাজাত 3টা বাজাত 4টা বাজাত হয় নহয় হয়নে কোনোটো অফিচাৰত চিলিং পোৱা নাই 10টাৰ পৰা 5টাতটো কোনেও পোৱা নাই সকলোৱে চিলিং 2টা বজাত পাইছে 3টা বজাত পাইছে তাৰমানে কোনোবা এজন মানুহটো জাগি থাকিব লাগিব 2টা 3টা বজাত 4টা 15টো চিলিং পাইছে 4:30টো পাইছে 2টাটো পাইছে 3টাটো পাইছে পাইছে নাই চব চিলিঙৰটো মেছেজ যায় তা আপোনালোকৰ মনত ইমানটো চিন্তা হ'ব লাগিব যে কোনোবা এজন মানুহে ৰাতি 3টা বজাতো সাৰে থাকি আমাৰ ঠিকাদাৰসকলক পেমেণ্ট দিছে মই কিন্তু নাজানো কোনেও মোৰ হাতত এইটো ৰিপৰ্ট পোৱা নাই যে এক্সিকিউটিভ ইঞ্জিনিয়াৰসকলে ঠিকাদাৰখিনিক মাতি আলোচনা কৰিছে যে ছাৰ ৰাতি 3টাত ছাৰে তহঁতৰ কাৰণে চিলিং পঠাইছে তহঁতি ৰাস্তাৰ কোৱালিটিটো ভাল কৰ আপোনালোকে ভাবিছে মেকানিকেলি আহি আছে আপোনালোকে চিন কৰিছে ৰাতিপুৱা 8টাত 10টাত 11টাত আপোনালোকৰ মন্ত্ৰীজন সাৰে আছে ৰাতিপুৱা 4টা বজাত আপোনালোকে চিলিংখন চাইছে পিছদিনাখন 7 ঘণ্টাৰ মূৰত যে মন্ত্ৰী যদি 4টাত আপোনালোকৰ কাম কৰি আছে কিয় কৰি আছে মোৰটো কণ্ট্ৰেক্টৰটো মই চিন নাপাওঁ এবাৰ কামো আপোনালোকে দিছে চিনাকিও মোৰ নাই গতিকে সেই মানুহখিনিক মাতি আনি মটিভেট কৰাৰ দায়িত্বটো আমাৰো আছে এইবাৰ আমি নতুনকৈ অহা এমাহৰ ভিতৰত আমি এটা আৰু এটা কণ্ট্ৰেক্টৰ ফ্ৰেণ্ডলি ব্যৱস্থা আমি আৰম্ভ কৰিব খুজিছোঁ সেইটো হৈছে ইলেক্ট্ৰনিক মেজাৰমেণ্ট বুক আজিলৈকে কি আছিল যে আমাৰ এছজনৰ লগত মেজাৰমেণ্ট বুক থাকে এবাৰ যদি মেজাৰমেণ্ট বুকখন আমি পঠাই দিছোঁ ছেকেণ্ড ৰানিং বিলখন আমি বনাব নোৱাৰোঁ সেই বুকখন ঘূৰি নহালৈকে এইবাৰৰ পৰা আমি ইতিমধ্যে ৰেডি হৈছোঁ অহা কোনোবা এটা দিনত আমাৰ ট্ৰায়েল টেষ্টিং হৈ যোৱাৰ পিছত আমাৰ ইলেক্ট্ৰনিক মেজাৰমেণ্ট বুকো আৰম্ভ হ'ব EMB হৈ যোৱাৰ লগত তেতিয়া আৰু আমাৰ কোনো বিল বনোৱাত সমস্যা নাই যোনদিনাখনে ইচ্ছা যিমানে ইচ্ছা আমি তেনেকৈ বিল বনাব পাৰিম খালি এইবাৰ আমি এটা নতুন নিয়ম কৰিব খুজিছোঁ যে 79% কমপ্লিট হৈছে আপোনালোকে বিল নপঠাব আমি 4টা শ্লেব কৰি দিম 10% হোৱাৰ লগে লগে এটা বিল পঠাব পাৰিব 10%ত যদি আপোনালোকে মিছ কৰে 33% হ'লেহে নেক্সট বিলখন পঠাব পাৰিব আকৌ 66%লৈ বিল পঠাব পাৰিব আৰু 66ত যদি আপোনালোকে বাছখন মিছ কৰে 99ত তাৰমানে এটা প্ৰজেক্টৰ কাৰণে 5টা 5বাৰ চিলিং আমি নলওঁ 3বাৰ বা 4বাৰ মই বিচাৰি আছোঁ 3বাৰ কণ্ট্ৰেক্টৰখিনিৰ লগতো আমি আলোচনা কৰিম যে মাত্ৰ 3বাৰে চিলিং পঠাব যদি প্ৰজেক্টটোত শ্লেব থাকিব মই নহ'লে দেখিছোঁ যে আপোনালোকে 49% পঠাই দিয়ে বিলটো কেলকুলেটৰ মাৰিলে 49 নোলাই গৈ আকৌ ফাইনেন্সত কোৱাৰী হয় যে এইটো 49 হয় নহয় চাই দিয়ক এনেকৈও এটা আমাৰ পেচ লাগি থাকে গতিকে এতিয়া আমাৰ ইমান পাৰ্চেণ্টৰ বিলহে আপোনালোকে পঠাব পাৰিব 3বাৰ বিল পঠাব সেই 3বাৰ সিমান পাৰ্চেণ্টেজ কমপ্লিট হ'লেহে বিল আহিব নহ'লে 10%ও আহে আকৌ বিলখন গৈ পায় 17%ত আহে আকৌ 27%ত আহে 52ত আহে 77ত আহে 82ত আহে 99ত আহে তাৰমানে টেবুল কাম বাঢ়ি বাঢ়ি গৈ থাকে প্ৰত্যেকবাৰ বিলখনৰ লগত কণ্ট্ৰেক্টৰসকলো আহিব লাগে যিমানে আমি নকওঁ কিয় যে আমি একেবাৰে নিকা কৰিছোঁ কিন্তু তাৰ মাজতো 25-26খন টেবুলত ক'ৰবাত বজি থকা বুলি গম পালে কণ্ট্ৰেক্টৰজনে আকৌ ফোন কৰিব লাগে আমি যিমান পাৰোঁ আমি যদি ক্লিন কৰি দিওঁ যে ঠিক আছে 33% হ'লে তোৰ বিল আহিবই EMB থাকিব 33% হৈ গৈছে বিল আহিবই 66ত বিল আহিবই তেতিয়া ময়ো ধৰিব পাৰিম যে 33 হওঁতে বিলখন কিয় নাহিল 66 হওঁতে বিলখন কিয় নাহিল আমাৰো এটা একাউণ্টেবিলিটি এটা বাঢ়িব সেইকাৰণে কোৱালিটি আৰু প্ৰম পেমেণ্ট এইকাৰণে আমি যেনেকৈ মোবাইল ভেন আজি আমি আনিছোঁ তেনেকৈ আমাৰ ইলেক্ট্ৰনিক মেজাৰমেণ্ট বুকো আমি অহা
এমাহৰ ভিতৰত আমি লঞ্চ কৰিম। তিনি নম্বৰ আৰু চাৰি নম্বৰ অতি গুৰুত্বপূৰ্ণ কথা, সেইটো মই ছেকেণ্ড মিটিংখনত ক'ম বুলি ভাবিছিলোঁ কিন্তু এতিয়াই কৈ থৈ দিছোঁ, যে কোনো ডিভিজনত আমি তিনি বছৰতকৈ বেছি নাথাকিম। এইটো এটা আমাৰ নিজৰ মনৰ পৰা এটা ওলাব লাগিব যে এখন চিটিত আৰু এটা জাগাত তিনি বছৰৰ ওপৰত আমি নাথাকিম। সেই প্ৰতিজ্ঞাটো আপোনালোকে নিজে কৰিব লাগিব, কাৰণ যেতিয়াই তিনি বছৰৰ ওপৰত আপোনালোকে এখন চিটিত থাকে তাত ভেষ্টেড ইণ্টাৰেষ্ট এটা ক্ৰিয়েট হয়। সেইকাৰণে এইবাৰ আপোনালোকে নিজে অপশ্যন দিব, সকলোৰে ট্ৰেঞ্চফাৰ অৰ্ডাৰ 15 দিনৰ ভিতৰত ওলাব। মোৰ কাৰো প্ৰতি বেয়া ভাৱ নাই, মই ক'ত যাব খুজিছোঁ আপোনালোকে কমিশ্যনাৰক জনাই দিব। কিন্তু তিনি বছৰ হৈ যোৱাসকলে টাউন এৰিবই লাগিব, কাৰণ হাইলাকান্দিত কাম কৰা মানুহ সদায় হাইলাকান্দিত কৰি থাকিব, ধুবুৰীত কাম কৰি থকা মানুহ সদায় ধুবুৰীত কাম কৰি থাকিব, গুৱাহাটীৰ কেইজন সদায় গুৱাহাটীত থাকিব। ই আমাৰ ভিতৰতে এটা পাৰ্থক্য আনি দিয়ে। অহা এসপ্তাহৰ ভিতৰত আমি জুনিয়ৰ ইঞ্জিনিয়াৰসকলক ট্ৰেঞ্চফাৰ কৰিম 5 বছৰ হোৱাবিলাকৰ, তাৰ 15-20 দিন পিছত 3 বছৰ হোৱাবিলাকৰ আমি ট্ৰেঞ্চফাৰ কৰিম। আৰু সকলোৱে যাবগৈ, কাৰোবাৰ যদি কিবা অপশ্যন আছে নিজে দিব, মোৰ কোনো আপত্তি নাই। কিন্তু অহা এমাহৰ ভিতৰত আৰু কোনোবা যদি আপোনালোকৰ নাম লৈ মোৰ ওচৰত কোনোবা মন্ত্ৰী আহে, বিধায়ক আহে, কোনোবা ৰাজনৈতিক নেতা আহে, আন মানুহে যদি মোৰ বোৱাৰী হয়, মোৰ খুৰা হয়, মোৰ দেউতা হয়, মোৰ আহে, সেই ৰেফাৰেঞ্চবিলাক আপোনালোকে আনিব নালাগে। কাৰণ মোক ডাইৰেক্ট ক'ব পাৰে যে ছাৰ মোৰ অসুবিধা আছে, মোৰ ডিব্ৰুগড়ত আছোঁ, মোক তিনিচুকীয়াত পঠাই দিয়ক। মানুহ লগোৱাৰ কোনো প্ৰয়োজন নাই, কাৰণ এনেই কষ্ট হয়। মোৰ হোৱাটছআপ নম্বৰটো চবেই আপোনালোকে জানে, লিখি দিব যে মোৰ ছাৰ শিলচৰত আছোঁ, মই ডিফুত গ'লে মই ভাল পাম, শিলচৰত আছোঁ, মই গুৱাহাটীত আহিলে ভাল পাম, আমি যি পাৰোঁ একমডেট কৰিম। কিন্তু এই মানুহ লগাই ষ্টে কৰা, ট্ৰেঞ্চফাৰ কৰা, পুট আপ কৰা, সেইবিলাক কাম কৰিব আমাৰ সময় নাই, কাৰণ আমি এই একমাহত এইবিলাক কাম কৰিয়েই আমি কামত নামি যাব লাগিব, আমাৰ হাতত সময়েই নাই। গতিকে আৰু অসমৰ মোটামুটি চব জেগা একে, আপোনালোকে টেনচন নল'ব, চব জেগাৰ ঠিকাদাৰ একে, চব জেগাৰ ৰাস্তা একে, চব জেগাৰ শিল একে, চব জেগাৰ বালি একে, মোটামুটি চব একেটাই ছিষ্টেম, তাত কোনো বহুত কোনো বেছি পাৰ্থক্য নাই। সেইকাৰণে এইবাৰ আমি নিজৰ জেগাবোৰ আমি এৰি দিম, যাৰ যাৰ 3 বছৰ হৈছে জাগা নেৰো, ডিভিজন নেৰো, চিটি এৰি, মানে গুৱাহাটী চিটি ওৱানৰ পৰা চিটি টু ট্ৰেঞ্চফাৰ লৈ লোৱা, ইয়াৰ পৰা অমুকত যোৱা, সেইটো হ'ব নোৱাৰে। আমি মিউনিচিপালিটি এৰিয়া আৰু জিলাৰ বাহিৰলৈকে আমি যাব লাগিব, আমি ডিষ্ট্ৰিক্টৰ বাহিৰলৈকে আমি যাম, ডিষ্ট্ৰিক্টৰ ভিতৰত আমি নাথাকোঁ। নিজে ক'ব, যাৰ যি অপশ্যন আছে নিজে দি দিব কমিশ্যনক যে আমি আৰু সেইখন ডিষ্ট্ৰিক্টৰ ভিতৰত আমি নাথাকোঁ, ডিষ্ট্ৰিক্টৰ বাহিৰত আমি গুচি যাম, 3 বছৰ পিছত আকৌ আহিম। কাৰণ মই দেখা পাইছোঁ যে আমি যদি ঘূৰা ফুৰা কৰি নাথাকোঁ, নিজৰ ঘৰত পষ্টিং ল'লে আমি ৰাস্তা চাব যাব খুব দিগদাৰ পাওঁ, পৰিয়াল থাকে, ঘৰ থাকে, ফেমিলিৰ লগত ওলাই যাব লাগে, সময় নাপাওঁ। ডিব্ৰুগড়ৰ মানুহ এজন যেতিয়া তিনিচুকীয়াত পষ্টিং থাকে বা ডিব্ৰুগড়ৰ মানুহ এজন যেতিয়া শিলচৰ যায়, তাতো পৰিয়াল তৰিয়াল বেছি নাথাকে, গতিকে ৰাস্তা চাব যাব বাধ্য হৈ যায়। নহ'লে ঘৰত থাকিলে মই বিহুৰ সভাপতি, সাংস্কৃতিক সভাপতি, ইজনে মাতে, সিজনে মাতে, ফেমিলিয়ে মাতে, গতিকে আমাৰ ডিপাৰ্টমেণ্টটোৰ কাৰণে আমাৰ সময় নহয়গৈ। কোনো বেয়া ভাৱত নহয়, সময় নহয়, কি কৰোঁ, এটা ফেমিলিয়ে যদি কাৰোবাৰ ঘৰত মাতিছে বিহু খাব, পূজা খাব, যাবতো লাগে। মই গুৱাহাটীত থাকিলে সময় নাপাওঁ, ডিব্ৰুগড়ত থাকিলে ৰাতিপুৱাৰ পৰা ৰাস্তা চাই থাকিম, কিন্তু গুৱাহাটীত থাকিলে বাচ্চাই ক'ব আজি পাপা ব'লা চিনেমা চাব যাওঁ, কোনোবাই ক'ব কিবা, এনেকুৱা থাকে। গতিকে আমি দূৰত থাকিলে ভাল, আৰু কাম তেতিয়া ডিপাৰ্টমেণ্টৰ হ'ব, শনিবাৰ ৰবিবাৰ আহিব খুজিছে আহি যাব, মোৰ সেইবিলাকত একো কথা নাই, মই ফ্লেক্সিবল। শনিবাৰ ৰবিবাৰ বন্ধৰ দিন, যদি শিলচৰ থকা ইঞ্জিনিয়াৰ এজনে গুৱাহাটীত আহে, মোৰ কি অসুবিধা আছে, শনিবাৰ ৰবিবাৰ কাম কৰিব দৰকাৰ নাই, সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে বহুত কৰিলেই যথেষ্ট, সেইবিলাকত কথা নাই। কিন্তু কাম আমি নিজৰ জেগাত থাকি নকৰোঁ, সেইটো আমাৰ, সেইকাৰণে পুৰণা ব্ৰিটিছৰ দিনৰ পৰা নিয়ম আছিলে যে 3 বছৰতকৈ এজন জেগাত মানুহ নাথাকে, বৰ বৰ বেছিকৈ ভেষ্টেড ইণ্টাৰেষ্ট ক্ৰিয়েট হৈ যায়।
বহুত দূৰতো মই কব খোৱা নাই নলবাৰী মানুহজন ধুবুৰীলৈকে যাওক বৰপেটাৰ মানুহজন নগাঁৱলৈকে আহক মোটামুটি এটা ডিষ্টেঞ্চ ৰেঞ্জতে থাকক যাতে শনিবাৰ ৰবিবাৰে ফেমিলিৰ ওচৰত আহিব পাৰে মোৰ কোনো অসুবিধা নাই কিন্তু কোনেও এইটো চেষ্টা নলগাব যে কিবা ৰাখি দিব পাৰিম নেকি অমুক কৰিম নেকি সেইফালে গতিয়ে নলগাব কাৰণ অলৰেডি আমাৰ বিধায়িনী দলত এইটো কথা মই পাতি লৈছোঁ আৰু সকলোৱে মোক সমৰ্থন কৰিছে যে আমি কোনেও কাৰো কথা নকওঁ গতিকে সেই সিদ্ধান্তটো অলৰেডি কেবিনেট আৰু বিধায়িনী দলত মই কৰি লৈছোঁ আপোনালোকক কোৱাৰ আগতে আমাৰ বিধায়িনী দলতো পাতি লৈছোঁ আমাৰ কেবিনেটতো পাতি লৈছোঁ চবেই কৈছে যে দাদা প্ৰব্লেম নাই আপুনি কৰক সেইকাৰণে সেইফালে আপোনালোকে নগৈ নিজে নিজে কমিশ্যনাৰক জনাই দিব যে মই অমুকত থাকিব পাৰিলে মোৰ সুবিধা মই নলবাৰীত আছোঁ বৰপেটা যাৰ তিনি বছৰ হোৱা নাই চিন্তা কৰিব নালাগে কিন্তু তিনি বছৰটো আমি টাউনলৈ কাউণ্ট কৰিম এই যে ইটো ডিভিজনৰ পৰা সিটো ডিভিজন কৰি তিনি বছৰ কৰিছোঁ সেইটো আমি কাউণ্ট নকৰোঁ বুজি পালেনে কথাটো হেডকোৱাৰ্টাৰৰ পৰা ইয়াত ইয়াৰ পৰা তাত যিটো তিনি বছৰ কাউণ্টিং হৈছে সেইটো তিনি বছৰ কাউণ্ট নহয় ফিজিকেলি আমি এইবাৰ যাব লাগিব কাৰণ গৈ ৰাস্তা ঘাট চাব লাগিব কাম কাজ চাব লাগিব বাকী যিখিনি অলপ চলপ কথা আপোনালোকৰ মোৰ অভিজ্ঞতা ইলেকশ্যনৰ সময়ত ঘূৰি পেলাই ধৰক ইমান পইচা দিয়া হ'ল শিৱসাগৰ ৰাস্তাত মই খোজ কাঢ়িছোঁ কিয় গাঁতিত গাঁতত ভৰি দিব লাগে এই বস্তুটো অলপ মোৰ দুখ এটা লাগি আছে মই খোজকাঢ়ি টাউনবিলাক যে গ'লোঁ এইটো নহয় যে মই অকল ভোটে বিচাৰিলোঁ পি ডব্লিউ ডি মন্ত্ৰী হিচাপে ৰাস্তাত খোজকাঢ়া মোৰ দায়িত্বও আছিলে খোজকাঢ়ি য'তে য'তে মই গাঁতত সোমাইছোঁ তাতে তাতে মোৰ মনটো বেয়া লাগি আহিছে কাৰণ যোৱাবাৰ আমি 3,500 কোটি টকাৰ এপ্ৰুভেল দিছোঁ সেইটো টকাটো সাধাৰণ টকা নহয় আৰু দিওঁতে মই কৈছিলোঁ যে গাঁত থাকিব নালাগে ঠিক আছে তেতিয়া গাঁত আছিল অহাবাৰ যাতে চাইকেল লৈ যোৱা সময়ত গাঁতবিলাক নোহোৱা হয় সেইটো আপোনালোকে চাব কাৰণ মই বহুত জেগাত খোজকাঢ়োতে মোৰ মানুহবিলাকে দেখাই দিয়ে নহয় ছাৰ দেখিছেনে ৰাস্তাটো বেয়া বুলি ভোট বিজেপিকে দিব কিন্তু লগত ৰাস্তাটোও দেখুৱাই দিছে সেইকাৰণে মোৰ একদম স্পট মনত আছে নলবাৰীত কোনটো ৰাস্তাত কোনখিনিত বেয়া মঙলদৈত কোনটো ৰাস্তাত কোনখিনিত গাঁত কিন্তু দামী গাঁত নহয় এইবিলাক এইবিলাক সৰু সুৰা গাঁত সেইবিলাক এইটো আপোনালোকৰ উইদিন ইয়'ৰ কেপাচিটি আজি এতিয়া আমাৰ পাণবজাৰত যিটো ফুলগলি তাৰ হাইৱে মানে 80 ৰোড হ'ব না এইটো এম জি ৰোডৰ পৰা ফুলগলিৰ সময়তে 100 মিটাৰত টাইলছটো উঠি গৈছে এতিয়া কাৰোবাই কোনোবাই ইঞ্জিনিয়াৰজনে গাত ঘাঁ লগাই চলি থাকে নেকি ৰাস্তাৰ ঘাঁ মানেতো আপোনালোকৰে ঘাঁ নহয় জানো তেতিয়া সেই ইঞ্জিনিয়াৰজন নিয়মমতে ৰাতি ছাছপেণ্ড হ'বই লাগে তাক কোনো ৰাখিব নালাগে কোনেও কিন্তু আমি মৰমীয়াল মানুহ কাৰণে এইবিলাক সহ্য কৰি থাকোঁ চাই থাকোঁ আচলতে সেইটো হ'বই নালাগে কাৰণ সেই 100 মিটাৰ টাইলছ পেভাৰ্ছ ব্লক লগাই দিয়াৰ সক্ষমতাটো এক্সিকিউটিভ ইঞ্জিনিয়াৰজনৰ আজিৰ দিনত আছে কাৰণ জানে ছাৰে ৰাস্তাটোত এপ্ৰুভ কৰি দিবই আমি যদি লগাওঁ সেইটো টেণ্ডাৰো এক্সিকিউটিভ ইঞ্জিনিয়াৰ লেভেলত হয় নহয় শইকীয়া 100 মিটাৰ টাইলছ কিমান টকা হয় কিমান হ'ব 7 লাখ টকা হ'ব 6 লাখ টকা হ'ব সেইখিনি কাম কৰাৰ সক্ষমতাটো আমাৰ চবৰে আছে আছেনে নাই আপোনালোকেতো মানে কিন্তু আমি নকৰোঁ কাৰণ আমাৰ ভবা নাই যে ৰাস্তাৰ ঘাঁ মানে আমাৰ ঘাঁ আমাৰ ইঞ্জিনিয়াৰসকলে বুজিব লাগিব যে এটা ৰাস্তাত যিটো ঘাঁ আছে সেইটো আমাৰে ঘাঁ হয় বেলেগৰ ঘাঁ নহয় সেইকাৰণে এই কথাবিলাক যেতিয়া আমি চাম লগে লগে ঘাঁ হৈছে আপোনালোকে তাৰ ওপৰত ডি এম মাৰিব নোৱাৰে এছ জি পি চি মাৰিব নোৱাৰে কিন্তু যোৰহাটৰ মেইন ৰাস্তাটোত নগাঁৱৰ মেইন ৰাস্তাটোত যদি গাঁত এটা হয় তাক তুৰন্ত মাৰি দিলে মনটো আপোনালোকৰ ভাল লাগিব মালিগাঁৱৰ ব্ৰিজখনৰ ওপৰত এটা ইমানমান গাঁত হৈছে ইমানমান বেছি নহয় অকণমান তো এতিয়া আমাৰ মালিগাঁৱৰ এছ ডি অ' এক্সিকিউটিভ ইঞ্জিনিয়াৰ গুৱাহাটীত থকা 20 বছৰ হৈ গ'ল তেওঁলোক গুৱাহাটীত মোটামুটি চাকৰি জীৱনৰ পৰা ক'তো যোৱা যেন মোৰ লগা নাই কাৰণ মোৰো এম এল এ 20 বছৰ হৈ গ'ল মইতো দেখি আছোঁ একেবোৰ মানুহকে এতিয়া সেই ঘাঁটো নেদেখে যাতে মন্ত্ৰীয়ে মুখ্যমন্ত্ৰী সেইটো ৰাস্তাদি এৰোপ্লেন যায় এম্বুলেঞ্চ সেইটো ৰাস্তাদিয়ে যায় ময়ো সেইটো যে আমাৰ চেষ্টা হ'ব লাগে যে ছাৰে যাতে গাঁতটো নেদেখে এম্বুলেঞ্চখনে যাতে গাঁতটো নেদেখে ৰোগীজনে যাতে গাঁতটো নেদেখে
বাহিৰৰ পৰা এই এতিয়া অম্বুবাচী মেলা আৰম্ভ হ'ব এয়াৰপোৰ্টৰ পৰা ৰেলৱে ষ্টেচনৰ পৰা যিমান কামাখ্যাত আহিব কোনেও যাতে গাঁতটো নেদেখে গাঁত মানে কি আমাৰ লাজ লাজ নিবাৰণ কৰাৰ দায়িত্বটো আমাৰ হয় নহয় বোলে আজি আমি এটা যোৱাকালিয়ে মই গহপুৰৰ কল্যাণী দেৱালয়ত গৈছোঁ ৰাস্তাত ধৰক এটা গাঁত মই দেখিলোঁ সেই গাঁতটো কি আমাৰ লাজ লাজ নিবাৰণ কৰাৰ দায়িত্বটো আমাৰ কাৰণ আমাৰ যদি মাৰ লাজ হয় আমিতো নিবাৰণ কৰিম কাপোৰ এখন দি তেনেকৈ ৰাস্তাত যদি লাজ ওলায় তাকো নিবাৰণ কৰাৰ দায়িত্ব আমাৰ বোলে চেংচন নাই অমুক নাই তমুক নাই সেইবিলাক চব ঠিক আছে নিজৰ জেগাত নিজে ঠিক আছে কিন্তু যদি আপোনালোকক লাগে মোলৈকে হোৱাটছএপ এটা কৰি দিলে যে ছাৰ অমুকটো জেগাত ৰাস্তাটো বেয়া হৈ আছে মোক চেংচন এটা দিয়ক মই ৰাস্তাত গাঁতটো ঠিক কৰিব লাগে কিলোমিটাৰ বনাব নালাগে সেইখিনি আমি যেনেকৈ যি কৰিম কৰিম কিন্তু মেইন চিটি কেইখনৰ ওপৰত সৰু গাঁত এটা হ'লেও তাক ৰাতি আপোনালোকে মাৰি দিব ইমান দিনে যিকোনো কাৰণে নহওক এইবিলাক নিয়ম নাই আৰু অলপ গাঁতটো ভাঙি থাকক তেতিয়া এষ্টিমেট এটা হ'ব সেই এষ্টিমেটটো হওঁতেতো এক বছৰ লাগি যাব এক বছৰলৈকে গাড়ীখন গাঁতত পৰি থাকিব নেকি সেইকাৰণে আমি আমাৰ লাজ নিবাৰণৰ প্ৰচেষ্টাটো হ'ব লাগিব আৰু আমাৰ কমিশনাৰ চিফ ইঞ্জিনিয়াৰ আমাৰ ছেক্ৰেটৰী এখেতসকল যদি ডিভিজনত যায় ৰাস্তা নাচায় তেতিয়া কেতিয়াও পি ডাব্লিউ ডি ডিপাৰ্টমেণ্টৰ উন্নতি নহ'ব এডিশ্যনেল চিফ ইঞ্জিনিয়াৰ হেডকোৱাৰ্টাৰত থকা সকলোৰে সাতদিনৰ টুৰ প্ৰগ্ৰেম থাকিবই লাগিব কমিশনাৰৰ দিনটো মাহত চাৰিদিন টুৰ প্ৰগ্ৰেম ডিভিজনত থাকিবই লাগিব কেম্প্ৰাইটো ডিভিজনত যোৱা মই শুনাই নাই বহুত দিন ধৰি হাফলঙক বাদ দি হাফলঙত গৈছে বাকী মই আপোনাকতো যোৱা শুনা নাই মোৰ লগত মিটিঙত গৈছে যদি গৈছে যি নহওক এতিয়া চাৰিদিন কমিশনাৰ ছেক্ৰেটৰীয়ে চাৰিদিন ডিভিজন একোটা ইনস্পেকশ্যন কৰিব যেতিয়া ইনস্পেকশ্যন কৰিব ৰাস্তা নাচাব একাউণ্ট চেকলিষ্ট বনাই ল'ব একাউণ্ট টেণ্ডাৰ প্ৰচেছ গোটেইখিনি যি বাৰটা পইণ্ট কোৱালিটি পইণ্ট গোটেইকেইটা চাই প্ৰথম অফিচত দুই ঘণ্টা বহিব ডিভিজনটো ঠিক কৰিব কিমান বিল পৰি আছে কাৰ বিল কিমান দিনত ক্লিয়াৰ হ'ল ক'ত নহ'ল চাই চিটি ইঞ্জিনিয়াৰ ক'ব বলক দুটা ৰাস্তা দেখুৱাওক অৰ্থাৎ আমি যেতিয়া এডিশ্যনেল এ চি আমি গোটেইবিলাক ফিল্ডত থাকিম আমাৰ চব কাম হ'ব টকা পইচাৰ যিহেতু অসুবিধাই নাই এতিয়া খালি ৰাস্তা ঘাটেই বনাব লাগে আৰু আপোনালোকেতো পঢ়িছেই খালি বনাবৰ কাৰণে যদি বনাবৰ কাৰণে আমি পঢ়িছোঁ চব শিক্ষা আমাৰ তাতে আৰু আমাৰ অসুবিধা কি আছে আগতে মনটো বেয়া লাগে ৰাস্তাত গ'লে ৰাস্তাত যাম ৰাস্তাটো চেংচন কৰিব নোৱাৰিম মানুহে কিবা ক'ব গতিকে আমি দূৰে দূৰে থাকোঁ ইলেক্ট্ৰিচিটি বোৰ্ডৰ এছ ডি অ'বিলাকে যেতিয়া গৰমৰ সময়ত আমাৰ পাৱাৰ কমি যায় তেতিয়া তেওঁলোক দূৰে দূৰে থাকে যেনে যে পাৱাৰ এতিয়া নেপকো শুকাই গ'ল চব শুকাই গ'ল পাৱাৰ দিব নোৱাৰিম গতিকে মাতিলেও তেওঁলোকে যাব দিগদাৰ পায় আমাৰো এটা সময় আছিল টকা পইচা নাছিল মাতিলে ক'লে আমাৰ দুখ লাগে যাব লাগে নাপাওঁ বস্তু এতিয়াতো কোনো অসুবিধা নাই মোটামুটি কোনো মানে একেবাৰে কোনোবাই হাইৱে বিচাৰিলে আমি দিব নোৱাৰোঁ কিন্তু গাঁতখিনি ঠিক কৰাৰ কাৰণেতো আমাৰ অসুবিধা নাই খুব কষ্ট কৰক খুব ঘূৰক আৰু ডিপাৰ্টমেণ্টত মই যোৱাবাৰ এইখিনি কথা কোৱা নাছিলোঁ কাৰণ তেতিয়া মোৰ মনত লাগি আছিল ইঞ্জিনিয়াৰসকলৰ গাড়ী এখনো আমি চৰকাৰে দিব পৰা নাই যে এই দুনিয়াৰ পোষ্টবিলাক খালী আছে এন আৰ চি ডিউটি অমুকৰ ডিউটি এতিয়া লাহে লাহে জুলাইত এন আৰ চিও সামৰণি পৰিব গতিকে এতিয়া ডেডিকেটেডলি কামৰ কাৰণে আমি যুঁজ দিব লাগে এতিয়া যদিও মই ট্ৰেঞ্চফাৰৰ কথা কৈছোঁ এন আৰ চিৰ পিছতে কাৰ্যক্ষম হ'ব এন আৰ চিলৈকে নহ'ব এন আৰ চিৰ পিছতে যাব যাৰ যাৰ এন আৰ চি ডিউটি আছে কিন্তু যোৱাটো খাটাং বুলি সকলোৱে ধৰি লওক আৰু যাৰ যি আছে ভাড়াঘৰ তাৰাঘৰ মোটামুটি সামৰণি মাৰক য'ত যি আছে চবখিনি মানে আঁতৰাটো কনফাৰ্ম সেইটোত আৰু কোনো বেলেগ কথা নাই মই চবৰে কম্পিউটাৰত ৰেকৰ্ড চাই ল'ম তিনিটা আগৰ পোষ্টিং ক'ত আছিলে সেইধৰণে চাই মই কামটো কৰিম আৰু মই নিজে কৰিম কেম্প্ৰাইকো কৰিব নিদিওঁ চহৰীয়াকো কৰিব নিদিওঁ কামটো মই নিজে কৰিম কিয় আপোনালোকৰ যিবিলাক দাবী মৰমৰ যে ছাৰ মোক তিনিচুকীয়াত হ'লেই ভাল হ'ব শিৱসাগৰত ভাল হ'ব উইল বি এবছলিউটলি একমডেটিভ কাৰণ আপোনালোকৰ লগততো আমাৰ শত্ৰুতামি নাই যে অমুকত ক্ষেত্ৰ তমুকত ক্ষেত্ৰ মোৰতো কাৰো প্ৰতি বেয়া ভাৱ নাই গতিকে উইল বি এবছলিউটলি একমডেটিভ কিন্তু বৰাক ভেলীৰ মানুহখিনিয়ে ব্ৰহ্মপুত্ৰ ভেলীত আহিব অলপ শিকক নহ'লে অসমখন কেনেকৈ এক হ'ব
ব্রহ্মপুত্র ভেলির মানুষখিনিও বরাক ভেলিত যাব শিকক বরাক ভেলি কেদার এটা বনাই লৈছো আপার আসাম কেদার এটা বনাই লৈছো লোয়ার আসাম কেদার এটা বনাই লৈছো এই ব্যবস্থাবোৰ এতিয়া আমি ভাঙিব লাগিব ভাঙি ধুনিয়াকৈ আমি ডিপার্টমেন্টটো চলাব লাগিব মই আপোনালোকক শুভেচ্ছা দিলোঁ আৰু বাকী অসম মালার বিষয়ে আজি আমি আলোচনা কৰিম অসম চৰকাৰৰ আটাইতকৈ প্ৰেষ্টিজিয়াস আসনি অসম মালা এই বছৰ আমি ভাল কৰি আৰম্ভ কৰিম এই আনুষ্ঠানিক মিটিংখন শেষ হোৱাৰ পিছতে আমি অসম মালালৈ আলোচনা কৰিম আৰু যিখিনি আপোনালোকৰ লগত মেইন পৰামৰ্শ দিবলগীয়া আছিল কথাখিনি মই ক'লো মই আশা কৰোঁ যে আমি ৰাইজে বিচৰা ধৰণে ডিপাৰ্টমেণ্টত ঠিক কৰিব পাৰিম আৰু এটা মই শেষত কথা এটা কৈ সামৰণি মাৰিছোঁ ৰাস্তাৰ এষ্টিমেট বনালে এইবাৰ মেণ্ডেটৰী ৰোড চাইড টি প্লেণ্টেশ্যনৰ প্ৰভিজনটো ৰাখি দিব কাৰণ মই এই ইলেকশ্যনৰ সময়ত মই ভাৰতবৰ্ষৰ বহুত ৰাজ্যত গ'লোঁ তেতিয়া মই তাতে দেখিলোঁ যে পি এম জি এছ ৱাইৰ যি ৰাস্তা বনিছে লগত কিন্তু প্লেণ্টেশ্যন ডিপাৰ্টমেণ্টে কৰিছে কোন কোন ৰাজ্যত গৈছোঁ আৰু মই নাম ক'ব খোজা নাই কিন্তু যিমান ৰাজ্যত মই ইলেকশ্যনৰ সময়ত ঘূৰিলোঁ যে ছ'চিয়েল ৱেলফেয়াৰ ফৰেষ্ট্ৰী আহি প্লেণ্টেশ্যন কৰা নাই প্লেণ্টেড বাই পি ডাব্লিউ ডি অমুক ডিভিজন বুলি লিখা আছে যোনে ৰাস্তা বনাইছে লগত ট্ৰি প্লেণ্টেশ্যন কৰি খুব প্ৰাউডলি লিখি দিছে ৰোড কনষ্ট্ৰাক্টেড বাই অমুক ডিভিজন এলং উইথ প্লেণ্টেশ্যন অফ ট্ৰি য'ত য'ত সম্ভৱ য'ত য'ত প্ৰয়োজন আৰু য'ত য'ত মানে এটা ৰাস্তাত এক কিলোমিটাৰ বনাইছোঁ 500 মিটাৰ দোকান পোহাৰ আছে বাকী 500 মিটাৰটো খালী আছে গতিকে 1% হওক যি এটা পাৰ্চেণ্ট আপোনালোকে ধৰি লৈ ট্ৰি প্লেণ্টেশ্যন কৰি সেই ট্ৰি প্লেণ্টেশ্যনখিনি চোৱাৰ কাৰণে ওচৰৰ দুজন মানুহক আপোনালোকে দায়িত্ব দি দিব ধৰক 2 কিলোমিটাৰ ৰাস্তা 1.5 কোটি টকাৰ এষ্টিমেট বনিলে টি প্লেণ্টেশ্যনৰ নামত 1.5 লাখ আপোনালোকে লৈ ল'লে লৈ 1.5 লাখৰ দুজন মানুহে 12 মাহ চাব তাৰমানে সি 2000 টাক যদি আমি দি দিওঁ যে তই গোটেই 12 মাহ গছখিনি বাচাবি 24,000 টকা গ'ল খাংখিনি বনালোঁ 50-60,000 গ'ল 1 লাখ টকা গ'ল মোটামুটি কাম শেষ চিটটো আমি পাওঁৱেই গতিকে সেইটো হিচাপ কৰি অকল প্লেণ্টেশ্যন নহয় প্লেণ্টেশ্যন প্লাছ মেইনটেনেঞ্চ আৰু আপোনালোকে পিছত গছবিলাক চাই ভাল পাব ৰাস্তাবিলাক কি হয় আজি কোনোবাই মোক ক'ব পাৰে হিমন্ত বিশ্ব শৰ্মাৰ দিনত এইটো ৰাস্তা হ'ল ক'ত থাকিব পিছৰ মন্ত্ৰীৰ দিনত আৰু এটা ওপৰত লেয়াৰ হৈ যাব নহয় গতিকে মোৰ নামটোতো ক'তো নাথাকে থাকিব নেকি লেয়াৰৰ ওপৰত লেয়াৰ বনি গৈ থাকিব নতুন মানুহে লৈ গৈ থাকিব কিন্তু এই গছকেইডাল অমুক মন্ত্ৰীৰ দিনত বনি আহিছিল এই এক্সিকিউটিভ ইঞ্জিনিয়াৰে ইয়াত প্লেণ্টেশ্যন কৰিলে গছকেইডালে আপোনালোকৰ কৰ্মৰ সাক্ষী হিচাপে থাকি যাব মই ঠিক কৈছোঁ নে নাই কওক ৰাস্তাটোত আপোনালোকৰ বনোৱাৰ কি ভেলু আছে আজি পি এম জি এছ আহিলে কালি আৰু স্কিম আহিলে কালি আজি যিমান ৰাস্তা আপোনালোকে বনাইছিলে এতিয়া অসম মালাইটো চব ধুই মেলি চেচ কৰি দিব কিছুমানৰ পাপ আছিল যদি পাপ ধুব কিছুমানৰ পুণ্য আছিল যদি পুণ্য ধুব কিন্তু ধুই মেলি চেচ কৰি দিব ওপৰত নতুন ৰাস্তা হ'ল আমাৰতো চিন নাথাকিব কিন্তু ৰাস্তাৰ আজি ৱৰ্ল্ড বেংকত ইমান ধুনীয়া ৰাস্তা বনিছে কিন্তু ক'তো প্লেণ্টেশ্যনৰ ফাণ্ড নাছিল কিন্তু আমি যদি তাত ধুনীয়া হৈছে ৰাস্তাবোৰ লগত যদি আমি প্লেণ্টেশ্যনৰ 1% ফাণ্ড আমি ধৰি দিব পাৰিলোহেঁতেন আমাৰ একদম যে এই গছকেইডাল মোৰ দিনত মই লগাই থৈ আহিছিলোঁ সেইকাৰণে এতিয়া য'ত সম্ভৱ নহয় বেলেগ কথা কিন্তু অল এছ অ' পি ডি স্কিম অল অসম মালা স্কিমত প্লেণ্টেশ্যন ইজ মাষ্ট হিচাপ কৰি ল'ব যে গছডাল ডাঙৰ হওঁতে 1 বছৰ লাগিব 1 বছৰ দুটা গাঁৱৰ দুটা ল'ৰাক লগাই দিলে কামটো হৈ গ'ল দুটা ল'ৰাক 1,000-1,000-2,000 দিলোঁ বা 2,000-4,000 দিলোঁ 4,000 × 12 মাহ 48,000 প্লেণ্টেশ্যন ওপৰৰ বাঁহৰ খাংখিনি বা যি বস্তু দিলে নেট দিলে যি দিলে গোট প্ৰ' ফেঞ্চিং যি লাগে সেইখিনি আপোনালোকে ধৰি ল'ব আৰু এইবাৰ আমাৰ পি ডাব্লিউ ডিপাৰ্টমেণ্টত ৰোড চাইড প্লেণ্টেশ্যন ইজ মাষ্ট আৰু এটা জেগা মই দেখিলোঁ মই নাজানো আপোনালোক ইঞ্জিনিয়াৰ মোৰ ভুল হ'লে শুধৰাই দিব ভাৰতবৰ্ষৰ মই বিভিন্ন যিমান ৰাস্তাত গ'লোঁ ৰাস্তাটোৰ দুইটা ফালে হোৱাইট লাইনিংডাল তেওঁলোকে দিছেই তেতিয়া মই সুধিছিলোঁ যে এই লাইনিং দুডাল কিয় দিলে
বোলে স্যার গাড়িখন যদি পার হয়ে যায় লাইনের ইফালে রাস্তাটা আরো বহল বলে কারণ স্ট্রিট লাইটটো নাই বগা ধরক এটা রাস্তা আমি বনাইছো রাস্তাটোর এন্ডত দুইটা ফালে বগা স্ট্রাইপ তেওলোকে সকল জায়গাতে বনাই দিছে তার মানে রাস্তাটোর উইথটো দুইটা উইথত বগা সিন আছেই একেবারে মই ভিতর গাঁত মই পিএনজিওসের রাস্তা দেখিছো ভিতর গাঁত মই সিআরএফ রাস্তা দেখিছো রাস্তার দুই ফালে বগা সিন দুটা আছেই কইছে এইটো আমার নর্মস রাস্তাটো কত খেক হয়েছে উইথটো দুই ফালে আমি বগা সিন মারিবই লাগে বগা সিন মানে ইমানমান ডাঙর দীঘলি একদম ধুনিয়াকৈ মারি দিয়ে যত স্পিড ব্রেকার আছে তাত করে দিয়া আর যাকে টাইলস লগাইছে তেওঁলোকে মই দেখিছো ডেকোরেশনের কারণে এক কিলোমিটার রাস্তার মাজত কবাত কবাত ত্রিভুজ একটা কালার টাইলস দিয়ে বনাই দিছে কবাত কুম্বা মানে কালার টাইলস তো কালার পেভার্স ব্লক তো ইউজ করে তার অর্নামেন্টাল করে দিছে যত আমার এটা বগা সব বগাই আমি লগাই দিছো বগার লগত যদি মাঝে মাঝে ত্রিভুজ আঁকি দিলো মাঝে মাঝে কালার পেভার্স লগাই পি ডাব্লিউ ডি টু কালার পেভার্স করে দিলো আমি যদি কালার পেভার্স সজাই দিও এক কিলোমিটার টি গার্ডেনত যিমান রাস্তা বনাইছো সেই রাস্তা তিনি জায়গাত আমি পি ডাব্লিউ ডি বলে লিখি দিব পারো পারো না নাই কক কালার টাইলস ব্যবহার করে সেই ইনোভেশন বিলাক আপনাদের আনক এবার মই সেই স্টেট বিলাকত গৈ মই দেখিলো যে তাত রাস্তার লগত প্ল্যান্টেশন হোয়াইট স্ট্রিপ আর মাজত এই ধরনের সিম্বল তেওঁলোকে ইউজ করেছে স্টেট পি ডাব্লিউ ডি একদম বেলেগ বেলেগ টাইলস দি বহাই বহাই রাস্তার মাজত পেভার্স ব্লকে একো নহয় খালি কালার পেভার্স ব্লক ইউজ করে পি ডাব্লিউ ডি নামটো আনি দিছে রাস্তাটোর মাজত তেতিয়া আমার নামটো জিলিকি থাকিলে গট এইবিলাক তো সহজ সহজ কাম এনেকুৱা কিমান আইডিয়া আপনার মনত আছে সেই আইডিয়া বিলাক অলপ কব লাগে করিব লাগে যে স্যার মই কৰিছো চাই যাওকচোন তেতিয়া আমি দেখা পাওঁ বুজি পাওঁ আৰু বিলৰ লগত যিবিলাক ফটোগ্রাফ দিয়ে মই একদিন ইমান দিন তো তপন গগৈ ফাইলবিলাক চাই আছিল একদিন মই চাইছো যিবিলাক ফটোগ্রাফ দিয়ে সেই ফটোগ্রাফ বিলাকত একচুয়ালি এখন বিলো পাস করব নোৱাৰি স্টেজ বিলাক আপোনালোকে নেদেখুৱাই 10% কোনটো স্টেজ আছিল 20% কোনটো স্টেজ আছিল এটা আপোনালোকে নতুন ওএম পাব যে বিল এখন আফটার নাও সেইটোতো নহব আফটারত কি আছিল 10% কি আছিল 20% কি আছিল কালি মই এটা ফাইল ঘূৰাই দিছো তাত লিখি তাত ডাব্লিউ বি এম কৰার ফটো এটা দিছে কিন্তু ডাব্লিউ বি এমটো ফটোখনত চালেই গম পায় যে এইটো ডাব্লিউ বি এম হোৱা নাই পুৰা ষ্টোনবিলাক স্প্ৰেডেড আৰু মাজত ফটোখনতে গেপ দেখা পায় ফটোখনতে ৰাস্তাটো দেখিলে ফটোখন চালে গম পায় যে পাথরবিলাকৰ মাজত গেপ আছে তাৰমানে এইটোতো কোনো কোৱালিটি এধিয়াৰে হোৱা নাই এটা কোনোবাই কব পাৰে যে নহয় স্যার এইটো আধা হৈ আছে এতিয়া এই বিলখিনি পোৱাৰ পিছত তেওঁলোকে নেক্সট বিলখন পোৱাৰ আগত এইখিনি কৰিব এইবার আমার নিয়ম হব যে ডাব্লিউ বি এম কমপ্লিট নহালৈকে বিলে নিদিব আর্থৱৰ্কত এটা বিল দিব ডাব্লিউ বি এমত এটা বিল দিব নেক্সট বিল দিব দিগন্ত এইটো বনাই দিব গাইডলাইনখন তিনটা স্টেজত আমার বিল হব যাতে কোনো কথা ওলাব নোৱাৰে যে এইটো স্যার নহলে কি আপনার ধরলে আপনাদের কি কব মই উত্তরটা জানোয়ে বোলে স্যার এইটো সাবধান তো চলিয়ে আছে গতি কিন্তু দেখিলে মোর ধারণাটো কি হয়েছে যে ডাব্লিউ বি এম কোয়ালিটি ইজ কম্প্রোমাইজ মই সেই ফাইলটো মই পালো মই চাব দিছো ডিস্ট্রিক যে চাই দিয়ক গৈ যি হোক কিন্তু এতিয়া বিলৰ প্রত্যেকটো ফাইল মই চাম 7 লাখ টকার হলেও চাম 1 কোটি টকার হলেও চাম কারণ এটা তো বহুত সময় মোৰ ইলেকশন টিলেকশনও নাই যোৱা ছমাহ ইলেকশন আছিলে কিবা আছিলে অলপ ব্যস্তও আছিলো এইবাৰ পুৰা মই চাম আৰু ফটোত মই ধৰিম ইটো সিটো বেয়া পাব কাৰণে ধৰা নহয় যাতে আপোনালোকো কণ্টেক্টৰ ক'ব পাৰে যে ছাৰে এইবিলাক চাইট গতিকে তহঁতিও ফটোগ্ৰাফখন ভাল নে আৰু ফটোবিলাক দিয়ে কণ্টেক্টৰবিলাক খাৰা থকা ফটো দিয়ে তেনে ফটোখন এছই মাৰে নে কণ্টেক্টৰে এছক মাৰে কোনে মাৰে মই এইটো ৰিচাৰ্চ কৰি পোৱা নাই এখন বিলৰ ফটো দিয়ে কণ্টেক্টৰজন থিয় হৈ থাকে তাৰমানে কণ্টেক্টৰজনৰ ৰাস্তাটোৰ ফটোটো কি এছুজনে লয় নেকি হ'ব লাগিব এছুজন খাৰে থকা ফটোটো কণ্টেক্টৰে ল'ব লাগিব কণ্টেক্টৰ খাৰা থকা ফটো এছুৱে কেনেকৈ ল'ব এছুৰটো কাম ফটো উঠোৱা নহয় হয় নেকি মোক কওকচোন তাৰমানে এইটো বুজা যায় যে সেই ফটো উঠাৰ সময়তো এছু ফিল্ডত যোৱা নাই
কন্ট্ৰেক্টৰে ফিল্ডখন উঠাই ফটোখন পঠাই দিছে। এখন কন্ট্ৰেক্টৰে তোলা ফটো, এছওএ তোলা ফটো নহয়। আমাক কিন্তু এছওএ তোলা ফটো লাগিব, এছও জিন্দা থকা ফটো লাগিব, জিন্দা জিন্দা এছও, ক'ৰবাততো এক্সিকিউটিভ ইঞ্জিনিয়াৰ থকা ফটো হ'লে আৰু মনটো ভাল লাগিব। কিন্তু এনেকুৱা ফটো মোক নালাগে, ডিপাৰ্টমেণ্টে বাহিৰা মানুহৰ ফটো ল'ব নোৱাৰে। আপোনালোকে প্ৰশাসনত কম থাকে ইঞ্জিনিয়াৰ, সেইকাৰণে বহুত কথা বুজি নাপায়। প্ৰাইভেট ফটো আপোনালোকে ফাইলত লগাব নোৱাৰে, সেইটো আইনৰ নিষিদ্ধ কথা। কণ্টেক্টৰ যে প্ৰাইভেট পাৰ্চন, তেওঁ মৰা ফটোখন আপোনালোকে বিলৰ লগত লগাব নোৱাৰে। অফিচিয়েল চৰ্চেদি অহা ফটোখনহে আপোনালোকে বিলৰ লগত লগাব পাৰে। প্ৰাইভেট ফটো লগালে আপোনালোকৰ ওপৰত একশ্যন হৈ যাব পাৰে যে তুমি ক'ৰ পৰা এইখন ফটো পালা, আৰু সেইখন যে গৰ্মেণ্ট ফটো সেইখন প্ৰুফ কৰাৰ কাৰণে গৰ্মেণ্টৰ মানুহ এজন তাত থাকিব লাগিব, একো নহ'লেও গৰ্মেণ্টৰ ৰুট মহাৰা এজনটো থাকিব লাগিব। কিন্তু মই ফটো দেখিছোঁ কণ্ট্ৰেক্টৰবিলাকে জিন্স গাগলছ লৈ ফটো উঠি এনেকৈ যেন চিনেমাৰ কাৰণে উঠিছে তেনেকৈ পঠাই দিয়ে, দিয়ে নে নিদিয়ে কওক, হয়নে মানে মই ভুল কৈছোঁ, পানী মই ভুল কৈছোঁ নেকি? গগলছ টগলছ মাৰি গম পাই বিল ভাল আছে, মন ভাল লাগি আছে বুলি, আৰু ফটোখন উঠা দিনাখন সিহঁতে উঠে বেচেৰাহঁতে যে বিল পাম বুলিয়ে উঠে, গতিকে হিচাপ নিকাচ কৰিয়ে লয়, 5,00,000 টকা পালে ইটো সিটো কিনিম সিটো কিনিম, মনখিনি কিন্তু ফূৰ্তিত ফটোকেইটা উঠে, ফটোকেইটা কোনো দুখত নুঠে, চবে ফূৰ্তিত উঠে ফটোকেইটা। কিন্তু সেইটো ৰুল নহয়, আমাৰ এছোজনৰ আৰু ৰাস্তাৰ ফটো থকা আমাক ফটোহে লাগিব। মই চাই থাকিম, সৰু সুৰা য'ত দেখিম মই আপোনালোকক মিটিং পত্ৰত কৈ থাকিম, কোনো ভুল ধৰাৰ কাৰণে নহয়, আমি যাতে নিজক ইম্প্ৰুভ কৰিব পাৰোঁ। অসমৰ PWDটো আমি নেক্সট 2 বছৰৰ ভিতৰত ইণ্ডিয়াৰ বেষ্ট PWD বনাব লাগিব। আজি আমাৰ কাৰণে কিমান গৌৰৱৰ কথা যে ফাৰ্ষ্ট টাইম আমি PMJSY এবছৰত কিমান হাজাৰ কিলোমিটাৰ ৰাস্তা কমপ্লিট কৰিলোঁ, 4,300 কিলোমিটাৰ ৰাস্তা এই বছৰ আমি PMJSY বনাই শেষ কৰিছোঁ। মই ফাইনেন্স মিনিষ্টাৰ হিচাপে দেখিছোঁ যে ইমান টকা যোৱাবাৰ PMJSY চেণ্ট্ৰেল গভৰ্ণমেণ্টে দিছে, তেওঁলোকে আগৰ টকা নহ'লেতো দিয়াৰ কথাই নুঠে, UC নহ'লে। তাৰমানে আজি অসমৰ পাৰফৰ্মেঞ্চ PMJSY যোৱা বছৰ আমি এক প্ৰকাৰ নতুন এটা অভিলেখ কৰিব পাৰিছোঁ। অসম PWDয়ে 4,000 বোল্ডাৰৰ স্কেয়াৰচিটি, পাথৰৰ অভাৱ, অমুক ফমুক, তাৰ মাজত 4,200 কিলোমিটাৰ ৰাস্তা আমি কৰিছোঁ। লগভগ 400 চাহ বাগিচাত আমি যিমান ৰাস্তা দিছিলোঁ চবৰে 80% কমপ্লিট হৈ গৈছে, বহুত ডাঙৰ এচিভমেণ্ট। আমি কিন্তু বহুত কামো কৰিছোঁ যোৱা বছৰটোত, আৰু এই বছৰ যদি আমি 4,000 কিলোমিটাৰ ৰাস্তা বনাই 5,000 কিলোমিটাৰ বনাই খতম কৰি দিব পাৰোঁ, অসম PWD PMJSY দেশৰ ভিতৰতে 1 নম্বৰ হৈ যাব, কোনো ডাউট নাই। আৰু সেই দিশত আমি গৈ আছোঁ, আৰু অকল PMJSY নহয়, সকলো দিশতে ট্ৰেন্সপাৰেঞ্চিৰ পৰা এক্সিকিউশ্যনলৈকে। কেতিয়াবা ৰাস্তা ভাল হয়, ট্ৰেন্সপাৰেঞ্চি নাথাকে, কেতিয়াবা ট্ৰেন্সপাৰেঞ্চি থাকে, এক্সিকিউশ্যন নাথাকে। ট্ৰেন্সপাৰেঞ্চিৰ পৰা এক্সিকিউশ্যনলৈ, স্বচ্ছতাৰ পৰা ইমপ্লিমেণ্টেশ্যনলৈকে, দুয়োটা ক্ষেত্ৰতে আমি 1 নম্বৰ পাব লাগিব। আৰু এটা মনত কৰিব, ৰাস্তাবোৰ যেতিয়া বনায় ৰাস্তাৰ লগত সৰু সৰু ডাষ্টবিন টাইপ আমি ষ্টীলৰ বনাই দিব পাৰোঁ নেকি, মানুহে কোঢ়া তোঢ়া তাতে পেলাই দিব, এইবিলাকে অলপ প্ৰধানমন্ত্ৰীৰ যিটো স্বচ্ছতাৰ বাণী সেইটোকো অলপ আগুৱাই লৈ যোৱাত সহায় কৰে। অকল ৰাস্তাটো এদিন নিদিব, ৰাস্তাটো দিলে, প্লেণ্টেশ্যনটো দিলে, ৰাস্তাৰ লগত বাছ ষ্টেণ্ড যদি হয় বাছ ষ্টেণ্ড দিলে, বাছ ষ্টেণ্ড নহ'লে ছেটখন দিলে, আৰু অলপ অলপ কোঢ়া তোঢ়া পেলাবৰ কাৰণে ডাষ্টবিন টাইপো ষ্টীলৰ, কন ইটাৰ বা শিলৰ নহয়, ধুনীয়াকৈ গ্ৰীণ কৰি PWD বুলি লিখি দিলে, তাৰ মানুহে গম পালে যে PWDৰ এইটো কণ্ট্ৰিবিউশ্যন টুৱাৰ্ড স্বচ্ছতা। সেই ধৰণৰ নতুন নতুন কামবিলাক এই বছৰত আমি কৰিব লাগিব, আৰু ছেপ্টেম্বৰৰ পৰা ফেব্ৰুৱাৰীলৈকে, মোটামুটি মোৰ বাজেট 15 ফেব্ৰুৱাৰীলৈকে, মই আপোনালোকৰ প্ৰত্যেকটো ডিভিজনতে আপোনালোকৰ লগত মই চাইকেলত ঘূৰিম। আপোনালোকে চাইকেল নচলাব, ময়ে চলাম, আপোনালোকে বাইক টাইক ল'লেও হ'ব, কিন্তু আমি দিনটোত 35-40 কিলোমিটাৰ চাইকেল চলাব পাৰি। মই গুগলত চাই ল'ম কোনটো ৰাস্তা দি যাম, আৰু আপোনালোকৰ লগত আমি যাম একেলগে, প্ৰত্যেকটো ৰাস্তা চাম। ছেপ্টেম্বৰৰ 15-ত আমি আৰম্ভ কৰিম, ফেব্ৰুৱাৰীত শেষ কৰিম, গোটেইকেইটা ডিভিজনতে মই ঘূৰিম।
আপোনালোকে একদম ধুনীয়াকৈ সাজু হৈ থাকক যাতে আমি সকলো ফালৰ পৰা, কাৰণ মন্ত্ৰীয়েতো মুখেদি ক'লে নহ'ব, মন্ত্ৰীয়েও কষ্ট কৰিব লাগিব, কমিশ্যনাৰ কৰিব লাগিব, আপোনালোকে কৰিব লাগিব, সকলোৱে মিলি টিম পি ডাব্লিউ ডি এইবাৰ আমি অসমৰ ভিতৰতে নহয় ভাৰতৰ ভিতৰত আমি এক নম্বৰ হোৱাৰ চেষ্টা কৰিব লাগিব। ঠিক আছে, এইখিনিকে ক'লোঁ আপোনালোকক পুনৰবাৰ। আমাৰ যোৱাবাৰ পি এম জি এছ ৱাইত বহুত ভাল কাম হ'ল, তাৰ কাৰণে মই পি এম জি এছ ৱাইৰ লগত লাগি থকা প্ৰত্যেকজন ইঞ্জিনিয়াৰক মই অভিনন্দন জনাইছোঁ। আৰু টি গাৰ্ডেনৰ ৰাস্তাৰ স্কীমটো খুব ভাল হ'ল মোৰ, মানে যদিও এইটো পলিটিকেল মিটিং নহয় তথাপিতো মোৰ ক'ব বেয়া নালাগে যে আপোনালোকে টি গাৰ্ডেনত ৰাস্তাখিনি বনাই দিয়াৰ কাৰণে আমিও বহুত ভোট পালোঁ এইবাৰ। আৰু সেইটো মই যদিও পলিটিকেল কথা নহয় কিন্তু চৰকাৰৰ স্কীম ইমপ্লিমেণ্ট হ'লে ৰুলিং পাৰ্টিৰো বেনিফিট হয় অবভিয়াছলি। আজি যদি আয়ুষ্মান ভাৰতৰ ভাল কাম হয় তেতিয়াতো বিজেপিৰ বেনিফিট হ'বই আমাৰ দলৰ স্কীম। কিন্তু এইবাৰ মই দেখিছোঁ যে আমি প্ৰত্যেকখন টি গাৰ্ডেনতে ভাল ভোট পাইছোঁ। তাৰ তিনি চাৰিটা যিটো ৰিজাল্ট মোক কৈছে যে কিয় ভাল ভোট পালোঁ, সেই তিনি চাৰিটা গ্ৰাউণ্ডৰ ভিতৰত এটা গ্ৰাউণ্ড যে প্ৰথম আমি ৰাস্তা দেখিছোঁ, সেইটো এটা আমাৰ খুব ভাল এটা নাম হৈছে। আৰু নামটোৰ ৰিজাল্টটো আমি বাকচতে দেখা পাইছোঁ যে কোনোবাই কোৱা নাম নহয়, এইটো ৰাইজে সমৰ্থন কৰা নাম এটা আমি বাকচতে দেখিছোঁ। সেইকাৰণে বিশেষকৈ যোৱা বছৰ পি এম জি এছ ৱাই আৰু টি গাৰ্ডেন এই দুটাৰ স্কীম খুব যিসকলে আমি কৰিলোঁ খুব ভাল কৰিছোঁ, আপোনালোক আটাইকে মোৰ ফালৰ পৰা ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ। আৰু যোৱা বছৰ মই যেনেকৈ বিচাৰিছিলোঁ যে আমাৰ বাজেটটো শেষ হৈ যাওক, 600 কৰিলোঁ, 600ৰ পৰা 1200 মোটামুটি আমি 100% ফান দুই এটাক বাদ দি আমি ইন অল চেক্টৰত আমি 100% ফান যোৱাবাৰ আমি ইউটিলাইজ কৰিছোঁ। 100 বুলি কওঁতে মই 95 ধৰি লৈছোঁ এভাৰেজত, যোৱাবাৰ পি ডাব্লিউ ডিৰ ফান ইউটিলাইজেশ্যন ৱাজ অলমষ্ট 95%। গতিকে সেইটো আমাৰ কাৰণে খুব ভাল খবৰ, আপোনালোকক অভিনন্দন জনাই মই মোৰ বক্তব্যৰ সামৰিছোঁ।